As you all have seen in the cover, this video is quite different from the other videos. I am going to continue this video in Assamese. To those who do not understand this language, please click on the subtitles. So without wasting any further time, let's begin the video. Bolo, etia ami Ireland ot jao. India pora Ireland ot jabole hole pray 5.5 ghonta lagibo. Tat egoraki mor ba thake. বায়ে আমাক এতিয়া নিজৰ কেম্পাছৰ পৰা উলিয়াই নি চহৰখন অলপ দেখাব তাতো লকডাউন চলি আছে মোৰ বায়ে নিজৰ প্ৰয়োজনীয় বস্তু কিছুমান কিনিবলৈ বাহিৰলৈ ওলাই আহিছে আয়াৰলেণ্ডৰ পপুলেশ্যন হ'ল প্ৰায় 4.94 মিলিয়ন তাতে লকডাউন চলি থকাৰ কাৰণে খুব কম সংখ্যক গাড়ী আৰু মানুহ দেখা গৈছে চাওকচোন তার রাস্তা পদূলিবর ইমান সাফ চিকুণ করে থাকে মাজত কিছুমান পিকচারও সুমাই দিছো আয়ারল্যান্ডত আহিবলে হলে আপনাদের মার্চ আর মে মাজত আহিব নহলে সেপ্টেম্বরের পৰা নভেম্বরের মাজত আহিব পারে সেইটো সময়তে আসলতে আপনাদের আয়ারল্যান্ডের সৌন্দর্য উপভোগ করবলে পাব পিছে ইয়াতে আৰু এটা কথা কৈ দিওঁ ভাৰতবৰ্ষৰ সময় আয়াৰলেণ্ডতকৈ 4 ঘণ্টা আৰু 30 মিনিট আগবঢ়া হয় আয়াৰলেণ্ডৰ চাৰিওফালে সেউজীয়া ঘাঁহনি আৰু পাহাৰ থকাৰ কাৰণে তাৰ নামটো হ'ল দ্য ইমেৰেল্ড অফ আইল এইটো মেইন ৰোডৰ মেইন ষ্ট্ৰীট হয় মোৰ বায়ে ভিডিঅ'টো অলপ কাটি কাটি দিছে মাজত কিন্তু আপোনালোকে বেয়া নাপাব এইটো যে লকডাউনৰ সময় হয় ইমান ভালকৈ তাই দেখাব পৰা নাই উইণ্টাৰত আয়াৰলেণ্ডত সামান্যভাৱে বৰফ পৰে এইখন এখন পাৰ্ক হয় ইয়াতে লেক এটাও আছে ওচৰতে আয়াৰলেণ্ডৰ নেশ্যনেল এনিমেল হ'ল দ্য ৰেড ডিয়াৰ আয়াৰলেণ্ডৰ ৰাষ্ট্ৰীয় প্ৰতীক হৈছে দি হাৰ্প ইয়াৰ আইৰিছ খাদ্য আৰু বেকাৰীজ খুব ফেমাছ হয় স্ক্ৰীণত 10টা টুৰিষ্ট স্পটৰ নাম মই দি দিছোঁ আপোনালোকে চাব স্ক্ৰীণত মই ইনফৰ্মেশ্যনছ কিছুমান দি দিছোঁ আপোনালোকে চাই ল'ব তাৰে এখন মাৰ্কেট হয় এখন তাৰে চব বস্তুৱে পায় বৰ্ষাবাই বজাৰৰ পৰা কি কি আনিলে অলপ সোনকালে মই ভিডিঅ'টো অলপ স্পীড বঢ়াই পেলাই আপোনালোকক দেখাবলৈ ট্ৰাই কৰিছোঁ বৰ্ষাবা তুমি ভিডিঅ'খিনি যে পঠালা থেংক ইউ চ' মাছ এইখিনি বস্তু দেখুৱাৰ পিছতে আপোনালোকক মই লকডাউনৰ আগৰ কিছুমান দৃশ্য দেখাম এইটো তাৰে পাব্লিক লাইব্ৰেৰী হয় খুব সুন্দৰভাৱে কিতাপবোৰ এৰেঞ্জ কৰি ৰাখিছে বেণ্ড পাৰফৰ্মেঞ্চ হৈ আছে কেফেটেৰিয়াত যদি এই ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ নেক্সট ভিডিঅ'টো পাবলৈ কাৰণে আপোনালোকে সেই ঘণ্টি এটা যে আছে তাতে সেইটো বজাই দিব যাতে মোৰ নেক্সট ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকৰ ওচৰত পাইগৈ গতিকে আজিৰ কাৰণে ইমানেই আৰু যদি আপোনালোকে কিবা মোৰ পৰা জানিবলৈ বিচাৰে বা কিবা
যদি কুয়েরি থাকে তেনেহলে মই তলত মোৰ ইমেইল এড্রেসটো দি দিম আপোনালোকে তাতে সুধি লব পাৰিব আৰু কমেন্ট সেকশনত কব যে এইটো ভিডিও কেনেকুৱা লাগিলে আপোনালোকৰ।